নমস্কাৰ মোৰ ইউটিউব চেনেল লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম আৰু আজি এনেকুৱা এটা টপিকৰ ওপৰত কথা পাতিম যিটো নেকি অসমৰ সকলোবোৰ যিবোৰ অসমৰ বুলিয়ে নহয় ভাৰতৰ সকলোবোৰ ঠাইতে যিবোৰ পোল্ট্ৰি ফাৰ্মাৰ আছে সেইখিনিক একদম দিগদাৰ কৰা এটা বেমাৰৰ বিষয়ে যিটো হৈছে CRD বুলি কয় চবেই মানে সাধাৰণ ভাষাত ক'বলৈ হ'লে মুৰ্গীৰ চৰ্দি কাহৰ বেমাৰ সেইটো আপোনাৰ বৰ্তমান যথেষ্ট মানে যিমানখিনিয়ে কৰিছে প্ৰায় সকলোৱে এই বেমাৰটো এবাৰ নহয় এবাৰ ফাৰ্মত ফেচ কৰিছে আৰু এই বেমাৰটো যোনে ভালকৈ নাজানে সিহঁতৰ বহুত মুৰ্গীৰ লোকচান হোৱাও দেখা গৈছে আহকচোন এতিয়া গম পাওঁ CRD নো কি বা কেনেকৈ এইটো বিয়পে বা ইয়াৰ লক্ষণসমূহ কি ইয়াৰ আপোনাৰ কেনেকৈ ট্ৰিটমেণ্ট কৰিব পাৰি বা ইয়াৰ পোষ্টমৰ্টম কৰিলে কেনেকৈ গম পায় বা আপোনাৰ ইয়াৰ কেনেকৈ ৰক্ষা কৰিব পাৰি সেইখিনি চাওঁ প্ৰথমতে ক'বলৈ গ'লে CRD মানে হৈছে Chronic Respiratory Disease বা আপোনাৰ বিজ্ঞানৰ ভাষাত ক'বলৈ গ'লে মাইক্ৰোপ্লাজমা গেলিসেপ্টিকাম বুলি কোৱা হয় এইটো এটা আপোনাৰ বেক্টেৰিয়েল ইনফেকশ্যন হয় আপোনাৰ বেক্টেৰিয়েল ইনফেকশ্যনৰ জৰিয়তে হয় আৰু কয় কি আৰু মাইক্ৰোপ্লাজমা গেলিসেপ্টিকাম ইনফেকশ্যন আৰু এইটো মেইনলি আপোনাৰ এইবোৰ বাৰু বাদ দিয়ক এইবোৰ চৰ্দি কাহৰ বেমাৰ বুলি সাধাৰণতে জানি থ'লে হ'ল এতিয়া এইটো হৈছে CRD হৈছে এটা ডিমৰ জৰিয়তে বিয়পা এটা বেমাৰ যদি মাক বাপেকৰ যোনটো কণী পৰা মাক বাপেকৰ তাত যদি CRD আছে সেইটো কণীৰ থ্ৰু দি পেলাই পোৱালিলেও আহিব সেইটো আপোনাৰ কি বুলি কওঁ জেনেৰেশ্যন বাঢ়ি গৈ থাকে জেনেৰেশ্যনৰ পৰা জেনেৰেশ্যন CRD গৈ থাকে আৰু এতিয়া চাওঁ প্ৰথমতে লক্ষণসমূহ চবেই কয় যে আপোনাৰ CRD হ'লে বেছিকৈ যোনটো আপোনাৰ শ্বাস প্ৰশ্বাসজনিত যিটো চাউণ্ড ৰাতি শুনিবলৈ পোৱা যায় যিহেতুকে ঘৰৰ যিটো চাউণ্ডটো কৰে ডিঙিৰ পৰা চাউণ্ডটো যিটো কফ জমা হৈ থাকিলে হয় সেই চাউণ্ডটো বা সিহঁতে হাঁচি মাৰে বা নাকৰ পৰা আপোনাৰ পানী বৈ যায় সেইখিনি হৈছে আপোনাৰ মেইন লক্ষণ কিন্তু তাৰ উপৰি আৰু কিছুমান লক্ষণ আছে বহুতে হয়তো এইটো ন'টিছ নকৰে আপোনাৰ সেইটো হৈছে যে সিহঁতৰ যিটো হেটচেবিলিটি বা মানে ক'বলৈ গ'লে যে মুৰ্গীটোৰ আপোনাৰ কি বুলি কয় কিমান ফাৰ্টিলিটি হ'ব কিমান মানে ডিমৰ পৰা পোৱালি ওলাব সেইটো একদম যথেষ্ট কমি যায় আৰু এগ প্ৰডাকশ্যন কমি যায় মানে আপোনাৰ যদি লোকেল আপোনাৰ লেয়াৰ মুৰ্গী আছে যে কণী পাৰা মুৰ্গী সিহঁতৰ ডিমৰ প্ৰডাকশ্যন যথেষ্ট কমি যায় সিহঁতে খোৱা বোৱা কমাই দিয়ে আৰু সিহঁতৰ আপোনাৰ ৱেইট লছ হয় বহুত ওজন কমি যায় যথেষ্ট কমি যায় আপোনাৰ এণ্টিবায়'টিক খোৱাওক নোখোৱাওক বা যিয়ে নকৰক ওজনটোতো কমিব কাৰণ কিয় খোৱা বোৱা কমাই দিয়ে তাৰপিছতে হৈছে আপোনাৰ কেইটামান আপোনাৰ ইয়াৰ বৈশিষ্ট্যসমূহ জানি লওঁ যে ই পটককৈ হোৱা এদিন দুদিনত হোৱা বেমাৰ নহয় ই সপ্তাহ দুসপ্তাহ ধৰি পেলাই হৈ থাকে কিন্তু মুৰ্গী আমাৰ মানুহে পটককৈ প্ৰথম যিবোৰ লক্ষণ আছে সেইবোৰ ধৰিব নোৱাৰাৰ কাৰণে বেমাৰবোৰ বহুত বেছি হৈ যায় কিন্তু এনেই এই বেমাৰটো এদিন দুদিনত হোৱা বেমাৰ নহয় তাৰপিছতে যেতিয়া আপোনাৰ ধৰি লওক CRD হৈ থাকিব CRD হৈ থাকিলে তাৰ লগতে যদি ইকোলাই বুলি পেলাই এটা বেমাৰ দুইটা যদি একেলগে হৈ যায় তেতিয়াতো CCRD বুলি ক'ব কমপ্লেক্স CRD তাৰপিছতে হৈছে যে এই বেমাৰটো আচলতে যিবোৰ মানে ডিসইনফেক্টেড আছে বা B904 হৈ গ'ল বা আপোনাৰ যিকোনো ধৰণৰ ডিসইনফেক্টেড আছে ডেটল এইবোৰ দি পেলাই মানে স্প্ৰে কৰিলে ধুনীয়াকৈ এইটো মৰি যায় কিন্তু ইমান বেমাৰ নহয় ইমান ষ্ট্ৰং বেমাৰ নহয় কিন্তু যথেষ্ট মৰ্টেলিটি কৰে আৰু এইটো বেছিকৈ যোনবিলাক সৰু মুৰ্গী পোৱালি মানে 2 মাহতকৈ 2-3 মাহতকৈ তলৰ বয়সৰ যিবোৰ মুৰ্গী সেইবোৰক বেছি ইফেক্ট কৰে যোনবিলাক ধৰি লওক ডাঙৰ হৈ গ'ল 3-4 মাহৰ সেইবোৰক ইমান ইফেক্ট নকৰে আৰু বেছিকৈ এইটো ঠাণ্ডা দিনত দেখা যায় মুৰ্গীটো আৰু ক'বলৈ গ'লে আৰু এইটো মানে কেনেকৈ বিয়পে বেমাৰটো হ'ব পাৰে আপুনি বজাৰৰ পৰা এটা মুৰ্গী লৈ আহিছে তাৰ গাত CRD থাকিব পাৰে আপুনি পটককৈ ধৰিব নোৱাৰে সেই CRD থকা বেমাৰী মুৰ্গীটো যেতিয়া আপোনাৰ ভাল মুৰ্গী ফাৰ্ম এখনত বা ভাল মুৰ্গীৰ লগত থাকে সেই মুৰ্গীখিনিকো CRD হৈ যায় লগতে আপোনাৰ হ'ব পাৰে বতাহৰ থ্ৰু দি পেলাই আহিব পাৰে আপোনাৰ যোনবিলাক ধূলি বালি সেইবোৰো দি পেলাই আহিব পাৰে ধূলি উৰি বতাহত তাৰপিছত যদি এটা বেমাৰী মুৰ্গী সেই CRD থকা বেমাৰী মুৰ্গীৰ যোনটো পাখি থ্ৰু দিও আহিব পাৰে বা আপোনাৰ বেমাৰী মুৰ্গী এটা আনি ভাল মুৰ্গীৰ মাজত থৈলে তাৰ যোনটো শৌচ পেচাব সেইখিনিৰ থ্ৰু দিও আহিব পাৰে আৰু কেতিয়াবা কেনেকুৱা হয় কিছুমান মানুহ বা বেপাৰী বুলি ক'ব পাৰি
বেপাৰীবোৰ যেতিয়া এখন ফাৰ্মৰ পৰা ইখন ফাৰ্মলৈ যায় সিহঁতৰটোতো আৰু একো বায়'চিকিউৰিটি কথা নাই আপুনি মানে সোমাবলৈ দিবই লাগিব সেই যাৰ কাৰণে নেকি সেইটো CRDটো বিয়পা দেখা যায় আৰু যেতিয়া নেকি আপোনাৰ জেগাতকৈ যিমান জেগা আছে ফাৰ্মখনত সেই জেগাতকৈ যদি বেছি এইটো আপোনাৰ বেচিকেলি এই যোনবিলাক বান্ধি থৈ দিয়ে মুৰ্গীবোৰ সেইবোৰৰ ক্ষেত্ৰত এইটো হয় যে মানে বান্ধি থৈ দিয়া মুৰ্গী ঘৰ এটাত আবদ্ধ পদ্ধতিত ৰখা মুৰ্গীবোৰত হয় বেছিকৈ যে আপোনাৰ যেনেকৈ কম ঠাইত যদি বেছি মুৰ্গী পুহিছে তেতিয়াও CRD অহা দেখা যায় মানে সাধাৰণতে এতিয়া কথা পাতিম যে ট্ৰিটমেণ্টৰ কথা ক'বলৈ গ'লে দুটা ভাগত ভাগ কৰিছোঁ এটা হৈছে যোনবিলাক কমাৰ্চিয়েলি কৰি আছে কমাৰ্চিয়েল ফাৰ্মবোৰ যোনবিলাক ফাৰ্ম হিচাপত কৰি আছে আৰু এটা ভাগ কৰিম যে যোনবিলাকে ঘৰত কমকৈ মুৰ্গী লৈ পেলাই পুহি আছে সেই দুটা ভাগত ভাগ কৰিম প্ৰথমতে কম যে যোনবিলাক কমাৰ্চিয়েল ফাৰ্ম কৰি আছে সিহঁতে নিজৰ খৰচাটো উলিয়াব পাৰে কাৰণ কিয় সিহঁতে সেইকাৰণে যেতিয়া আপোনাৰ ঔষধ পাতিবোৰত খৰচা কৰিব পাৰে মই আপোনাক কোনো স্পেচিফিকেলি নাম নকওঁ ঔষধৰ কিন্তু মই কেইটামান আপোনালোকক ঔষধৰ যোনবিলাক আপোনাৰ কণ্টেণ্ট বা আপোনাৰ যিখিনি আপোনাৰ কম্পাউণ্ড হয় সেইখিনি মই নাম কৈ দিম সেইখিনি কম্পাউণ্ড থকা যিকোনো মেডিচিন খোৱালে ভাল কিন্তু তাৰে ভিতৰত মই বেষ্ট কেইটামান ক'ম সেইকেইটা যদি আপোনালোকে পায় বেষ্ট আৰু কাৰণ কিয় এনেই আপোনাৰ ক'বলৈ গ'লে যোনটো আপোনাৰ হেৰি হয় CRD বেমাৰ হয় CRD বেমাৰ একদম স্পেচিফিকেলি এটা ঔষধ আছে সেই ঔষধটো মানে অকল স্পেচিফিকেলি আপোনাৰ CRD কাৰণে বনাইছে সেইটো হৈছে আপোনাৰ টাইলোচিন বুলি কয় টাইলোচিন টাৰ্ট্ৰাইট সেইটো আপোনাৰ মেইনলি আপোনাৰ CRD কাৰণে বনায় এনেই আৰু আছে যিকোনো এণ্টিবায়'টিক দিয়ে মানে এইটো ভাল হয় কিন্তু মানে এইটো মেইনলি CRDটো টাইলোচিন মানে মেইনলি CRD কাৰণে বনোৱা হৈছে মই কেইটামান আপোনালোকক কম্পাউণ্ডৰ নাম কৈ আছোঁ সেই কম্পাউণ্ডৰ যিকোনো মেডিচিন আপোনালোকে এণ্টিবায়'টিক খুৱাব পাৰে প্ৰথমতে হৈ গ'ল ষ্ট্ৰিপ্ট'মাইচিন 2 নম্বৰতে হৈ গ'ল অক্সিটেট্ৰাচাইক্লিন তেনেকৈ হৈ গ'ল ক্ল'ৰ'টেট্ৰাচাইক্লিন টাইমুলিন কেনামাইচিন নিঅ'মাইচিন জেণ্টামাইচিন টাইলোচিন এৰিথ্ৰ'মাইচিন স্পাইৰামাইচিন লিংকোমাইচিন পেকটিনোমাইচিন আৰু তেনেকৈ যেনেকৈ ফ্ল'ৰকুইন'লনছ হৈ গ'ল যেনেকৈ এনৰ'ফ্লক্সাচিন ডেন'ফ্লক্সাচিন এইবোৰো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কিন্তু তাৰে ভিতৰত যদি আপোনালোকে যোনটো মই কৈছোঁ যে টাইলোচিনটো পায় সেইটো বেষ্ট হয় কিন্তু তাৰ বাহিৰেও আপোনালোকে এনৰ'ফ্লক্সাচিনটো ব্যৱহাৰ কৰিব পাৰে অক্সিটেট্ৰাচাইক্লিন ব্যৱহাৰ কৰিব পাৰে বা জেণ্টামাইচিনটো ইউজ কৰিব পাৰে জেণ্টামাইচিন আমাৰ ইয়াত ক'বলৈ গ'লে ইনজেকশ্যন বেছি পোৱা যায় আৰু অক্সিটেট্ৰাচাইক্লিনৰ টেবলেটো পোৱা যায় মই জনামতে আমাৰ এইফালে গাঁৱে চাৱে চবতে পোৱা যায় এইটো এনেই চহৰ এৰিয়া হ'লেতো এইবোৰ এভেইলেবল হ'ব চাগে মোৰ মতে টাইলোচিনটো ভাল হয় টাইলোচিন পালে মানে সেইটোৱে প্ৰিফাৰ কৰিব আগতে তাৰপিছতে আৰু এটা কথা হৈ গ'ল যে এতিয়া যে মই কৈছোঁ এইটো এগ ট্ৰেন্সমিটেড হয় মানে আপোনাৰ এটা মাক বাপেকে পৰা মাইকী মুৰ্গী এজনীয়ে পৰা কণী সেই তাৰ থ্ৰু দি পেলাই বেমাৰটো বিয়পে কিন্তু আপোনাৰ এইটোৰ পৰাও বাচিবলৈও এটা মানে উপায় আছে যে যিটো কণী পাৰিছে এতিয়া ধৰি লওক আমাৰ যিবোৰ সৰু হেচাৰী আছে বা ঘৰতে কণী ফুটাইছে সিহঁতে কৰিব নোৱাৰে যোনবিলাক ডাঙৰ হেচাৰী আছে সিহঁতৰ কথা কৈ আছোঁ সিহঁতে সেইবোৰ কৰে মানে বেচিকেলি টাইলোচিন বা জেণ্টামাইচিনৰ যিবোৰ মানে লিকুইড পায় এইবোৰ ডিম মানে চাফা কৰিবৰ কাৰণেই টাইলোচিন বা জেণ্টামাইচিনৰ চলিউশ্যন লৈ পেলাই সেইখিনি যোনবিলাক হেচিং মানে যোনবিলাক ফাৰ্টাইল এইবোৰ ডিম মুৰ্গী পোৱালি উলিয়াবৰ কাৰণে ডিম আছে সেইবোৰত এবাৰ ধুই লয় মানে ধুনীয়াকৈ চাফা কৰি লয় সেই টাইলোচিন বা জেণ্টামাইচিন চলিউশ্যন দি পেলাই তেতিয়া কি হয় এই যোনটো আপোনাৰ এমগেলিচেপ্টিকাম বা CRD বুলি কয় এই বেমাৰটো মানে সেই ডিমৰ পৰা যথেষ্ট পৰিমাণে আঁতৰি যায় তাৰপিছতে মই ক'বলৈ গৈ আছোঁ যে এই বেমাৰটো আপোনাৰ পষ্টমৰ্টেম কৰিলে কেনেকৈ গম পাব ধৰি লওক আপোনাৰ মুৰ্গী এটা মৰি থাকিলে CRD হয় আপুনি গম নাপায় CRD হৈছে বুলি কিন্তু যেতিয়া ফালি চাব তাৰ যেতিয়া উশাহ নলীডাল হ'ব বা তাৰ আপোনাৰ কি বুলি কয় এইটো হাওঁফাওঁটো হ'ব সেইটোত আপুনি যেতিয়া চাব খাদ্য নলীডাল নহয় উশাহ নলীডালত আপোনাৰ এই বিজলুৱা পদাৰ্থ পাব বিজলুৱা পদাৰ্থ মানে আমাৰ যেনেকৈ আপোনাৰ খেকাৰ হৈ গ'ল সেনেকুৱা ধৰণৰ আপোনাৰ কফ হৈ গ'ল সেনেকুৱা ধৰণৰ মানে আপোনাৰ পদাৰ্থ পাব বিজল তেতিয়াই গম পাব যে এইটো আপোনাৰ শ্বাস প্ৰশ্বাসজনিত কিবা বেমাৰে হৈছে CRD
তাৰপিছতে আপোনাৰ আহি গ'ল যে এই বেমাৰটো আপোনাৰ আৰু এটা মই ক'বলৈ পাহৰিলোঁ যে এই যোনখিনি মানে ঘৰুৱাকৈ পুহি আছে মুৰ্গী কম পৰিমাণে সিহঁতে কেনেকৈ এইটো ঠিক কৰিব সেই তাৰ কাৰণেও আছে উপায় ঘৰুৱা উপায় বেছি সেইটো নপৰে ঘৰত থকা বস্তুৱে ব্যৱহাৰ কৰি পেলাই এইটো ঠিক কৰিব পাৰে মানে কি হৈছে আপোনাৰ ঘৰত যেতিয়া আপুনি গম পাব মই কৈ দিছোঁ ন কেনেকৈ গম পাব যে আপোনাৰ মুৰ্গীটো যেতিয়া শ্বাস প্ৰশ্বাস মুখৰ পৰা মাত ওলাব বা মুখ খুলি পেলাই হাৱা লৈ থাকিব চৰ্দি হ'ব মানে নাকেদি পানী ওলাব কফ হ'ব তাৰপিছতে যেতিয়া দানা পানী খোৱা কমাই পেলাই এটা জেগাতে বহি থাকিব তাৰপিছত তাৰ ওজনটো কমি গৈ থাকিব তেতিয়াই গম পাব এইটো CRD হৈছে আৰু তেতিয়া আপোনালোকে কি কৰিব ৰাতিপুৱা অকণমান তাক বেলেগ কৰি ল'ব বেলেগখিনি ভাল মুৰ্গীৰ পৰা তাৰপিছতে সিহঁতক আদা নহৰু জালুক তাৰপিছতে আজিকালি পায় ন এই তুলসী ড্ৰপটো যোনটো যে তুলসী পাতৰ ৰসটো মানে এইটো ড্ৰপটো যে আপোনাৰ যিকোনো কোম্পানীৰ পোৱা যায় সেই তুলসী ড্ৰপ মানে অলপমান লৈ ল'ব গোটেইখিনি ধুনীয়াকৈ পিচি ল'ব জালুক লৈ ল'ব আদা লৈ ল'ব আৰু নহৰু লৈ ল'ব ভালকৈ পিচি লৈ পেলাই গৰম পানীত উতলাই ল'ব আৰু সেই পানীখিনি অলপমান মুৰ্গীটোক খুৱাই দিব নিজে যদি নাখায় তাক মানে ধৰি হ'লেও মানে খুৱাই দিব তেনেকেই ধৰি লওক আপোনালোকে 6 পৰা 7 দিন তেনেকৈ যদি কৰে যথেষ্টখিনি সকাহ পোৱা দেখা যায় আৰু CRD বিষয়ে আৰু বেলেগ কি কওঁ আৰু বেলেগ নাই চাগে আৰু ভালকৈ বনাম আকৌ এইবোৰ ভিডিঅ' মানে আপোনাৰ বেলেগ ভিডিঅ' বেলেগ বেমাৰৰ ওপৰত ভালকৈ বনাই গৈ থাকিম লাহে লাহে তেতিয়ালৈ ধন্যবাদ